দেখত যেহেতু নির্বাচন চলি আছে লোকসভা নির্বাচন আর 1 তারিখে অর্থাৎ 1 জুনত অন্তিম পর্যায়ের নির্বাচন হব কলকাতার লগতে পশ্চিমবঙ্গ অর্থাৎ পশ্চিমবঙ্গের কেবাখনো শহরত অন্তিম পর্যায়ের নির্বাচন হব আর পশ্চিমবঙ্গ যেহেতু অসমৰ এটা বিজেপি দল গৈছিলে তেওঁলোকে প্রচারের বাবে গৈছিলে ষষ্ঠ পর্যায়ালে তাতে আছিলে আর সেই যেটা দল গৈছিলে অসমৰ দলটো সেই দলটো বিভিন্ন হাৰাশাস্তি সন্মুখীন হবলগীয়া আছিল আর তার একগৰাকী অন্যতম সদস্য হৈছে মুন স্বর্ণকার আর মুন স্বর্ণকার হৈছে বিজেপি যে এসসি মোর্চা আছে এসসি মোর্চার সভানেত্রী আর কেনে ধরনের আসলে হাৰাশাস্তি সন্মুখীন হবলগীয়া হয়েছিল অসমৰ বিজেপি দলটো সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম আমাৰ লগত যেহেতু মুন স্বর্ণকার আছে বাইদেউ প্ৰথমতে যেহেতু সুধিব বিচাৰিছে পশ্চিমবংগৰ এবাৰ নিৰ্বাচনৰ ফলাফল কেনেকুৱা হ'ব বুলি ভাবিছে পশ্চিমবংগত আপুনি চাওক আমি যেটো মানে তাত থাকি পেলাই যেটো পাইছোঁ বা যেটো দেখা পাইছোঁ মানুহৰ টি এম চিৰ প্ৰতি যেটো ঘৃণা ভাৱ দেখা পোৱা গৈছে আৰু বিজেপিৰ প্ৰতি এটা আস্থা এটা বিশ্বাস মাননীয় প্ৰধানমন্ত্ৰীৰ নেতৃত্বৰ ওপৰত আস্থা বিশ্বাস মানুহৰ বহুত বেছি বাঢ়িছে গতিকে আমি ভাবিছোঁ যে খুব মানে খুব কষ্টকৰ তাত বিজেপিৰ কাৰ্যকৰ্তাসকলক কাম কৰাৰ সুযোগেই দিয়া নহয় তাৰ সত্ত্বেও আমি 22ৰ পৰা 25খন আসন পশ্চিমবংগত পোৱাৰ আশা ৰাখোঁ আপোনালোকে যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হৈছিল হ'বলগীয়া আছিলে আপোনালোকৰ দুজনকৈ সদস্যক গ্ৰেপ্তাৰ কৰিছিলে আচলতে কেনেকুৱা ধৰণৰ দিন কটাবলগীয়া হৈছিল আপোনাৰ প্ৰচাৰৰ বাবে যিটো দল গৈছিলে আচলতে এনেকুৱা হয় যে আমি ইয়াৰ পৰাতো গ'লোঁ অপজিশ্যনৰ চৰকাৰ য'ত আছে চবতে অলপ হেৰাচমেণ্টো হয় বাৰু কিন্তু ইমান বেয়াকৈ যে হ'ব সেইটো কিন্তু কেতিয়াও কল্পনাৰ অতীত আমাৰ কেলে আমি বেলেগ বেলেগ ষ্টেটত ইমান এনেকুৱা ধৰণৰ অলপ মানে বহুত বেছি বেলেগ দেখা পালোঁ এটা ছাইডত যদি চাওঁ আমি ক'ব পাৰোঁ তাত এটা মানে ডিক্টেটৰশ্বিপ চলি আছে তাত গুণ্ডাৰাজ চলি আছে টি এম চিৰ মানে এটা পলিটিকেল পাৰ্টিৰ নামত এটা মানে গুণ্ডাৰাজ চলাই থকা নিচিনাই আমি দেখা পালোঁ আৰু তাত এটা বস্তু আপোনাক মানে ক'ব বিচাৰোঁ যে তাত কাম কৰা অপজিশ্যনৰ এটা যোনে নহওক কংগ্ৰেছ হওক ক'ৰবাত অপজিশ্যনত আছে বিজেপি ক'ৰবাত অপজিশ্যনত আছে দলবিলাক থাকেই পাৱাৰ আৰু অপজিশ্যনত কিন্তু চবৰে নিজৰ নিজৰ কাম কৰাৰ স্বাধীনতাটো চব জেগাতে থাকে পশ্চিমবংগত বিজেপিৰ নাম শুনাৰ লগে লগে বিজেপি বুলি কৈ দিয়াৰ লগে লগে তাৰ এগেইনষ্টত 8টা 10টা 20টা 25টাকৈ কেচ আমাক আদৰিছে পশ্চিমবংগত 4-5টা 6টা কেচ লৈ পেলাই গতিকে তাত কাম কৰাৰ সুযোগটো খুব কম তাৰ কাৰ্যকৰ্তাসকল খুব হেৰাচমেণ্টত থাকে খুব টৰ্চাৰ হয় তাত ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা বুলি কোৱাৰ লগে লগে আইডাৰ মাৰ্ডাৰ হ'ব নহয় পুলিচ কেছ হ'ব নহয় তেওঁলোকক বেলেগ ধৰণে অত্যাচাৰ কৰিব সেনেকুৱা ধৰণৰ পৰিস্থিতি আমি পশ্চিমবংগত দেখা পালোঁ গতিকে এনেকুৱা ক্ষেত্ৰত আমি যেতিয়া অসমৰ পৰা গৈছোঁ যোৱাৰ লগে লগে আমাৰ 4-5 দিন হৈছিলে সেইটো ফিল্ডত গৈ পোৱা আৰু 4-5 দিনত মানে আমি গোটেই বস্তুটো বুজিবলৈহে চেষ্টা কৰিছিলোঁ যে আচলতে আমি কামখিনি কেনেকৈ কৰিম কিহৰ পৰা কৰিম কিয় আমিতো ষ্টেজ বা ডায়াছৰ প্ৰগ্ৰামৰ কাৰণে যোৱা নাছিলোঁ গ্ৰাছ ৰুটত কাম কৰিবলৈ গৈছিলোঁ বুথ পৰ্যায়লৈকে আমাক দায়িত্ব দিয়া হৈছিলে যাবলৈ কিন্তু সেনেকুৱা সময়ত আমি দেখা পালোঁ যে 4-5 দিনৰ ভিতৰতে তেওঁলোকে গম পালে অসমৰ পৰা কাৰ্যকৰ্তা আহিছে পশ্চিমবংগৰ বিভিন্ন ঠাইত সোমাইছে গতিকে সেইটো জনাৰ লগে লগে সন্দেশ খালী যিটো সেইটো মানে এটা নেশ্যনেল পৰ্যায়ত সেই ঠাইডোখৰ গুচি গৈছে আপোনালোকে নিজে জানে যে সন্দেশ খালীৰ আন্দোলন সন্দেশ খালীত মহিলাসকলৰ টি এম চিৰ বিৰুদ্ধে টি এম চিৰ গুণ্ডা ৰাজত্বৰ বিৰুদ্ধে যিটো প্ৰতিবাদ তেওঁলোকে কৰি আহিছিল তাৰপিছত সেই প্ৰতিবাদী এটা অন্যতম কণ্ঠ ৰেখা পাত্ৰ তেখেতক ভাৰতীয় জনতা পাৰ্টিৰ পৰা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ ভাই মোদীজী নিজে মাতি কথা পাতি তেখেতক বিজেপিৰ টিকেট দিয়া হ'ল আজিৰ তাৰিখত তেওঁ বিজেপিৰ প্ৰাৰ্থী গতিকে সেনেকুৱাবিলাক গোটেই বস্তুবিলাক দেখা পায় তাত আমাৰ ইণ্টাৰেষ্টো আছিলে অলপ সহায় কৰাৰ অলপ কাম কৰাৰ আৰু তাৰপিছত আমি দেখা পাইছোঁ যে মানে এই ৰেখা পাত্ৰ যিগৰাকী কেণ্ডিডেট তেখেতকো মানে বিভিন্ন ধৰণে হাৰাশাস্তি দি তেখেতক মানে তেখেতক মৃত্যুৰ মুখলৈ পঠিয়াই দিব পৰালৈকে প্ৰয়াস টি এম চিয়ে বাদ দিয়া নাছিলে আৰু এনেকুৱা এণ্টায়াৰ ৱেষ্ট বেংগলতে যোনে য'ত বিজেপিৰ কাৰ্যকৰ্তা কাম কৰে তেওঁলোকৰ এগেইনষ্টত 20টা 25টা 30টাকৈ কেচ থাকে আপোনাকো সন্দেশ খালী খালী কৰাৰ বাবে নিৰ্দেশ জাৰি কৰিছিলে আপোনাকো খালী কৰিবৰ বাবে কৈছিল নহয় মোক নিৰ্দেশ তেওঁলোকে দিয়া নাই মোৰ এগেইনষ্টত 6টাকৈ কেচ আছিলে
এফ আই আৰ লজ হৈছিলে। আৰু ইণ্টাৰেষ্টিং কথা হ'ল যে টি এম চিৰ যদি কাৰ্যকৰ্তাসকলে যদি আমাৰ লগত ফাইট কৰিলেহেঁতেন বা কিবা আমাৰ লগত যদি আৰ্গুমেণ্ট হ'লহেঁতেন, কাজিয়া হ'লহেঁতেন, তেতিয়া দেখিবলৈ বা বুজিবলৈও পাৰি যে কিবা এটা আমাৰ হৈছে বুলি। কিন্তু ৱেষ্ট পশ্চিমবংগত টি এম চিৰ হৈ পেলাই কাম কৰিছে তাৰ প্ৰশাসন ব্যৱস্থাই, টি এম চিৰ হৈ কাৰ্যকৰ্তা ৰোল প্লে কৰিছে তাৰ পুলিচে, টি এম চিৰ হৈ এফ আই আৰ লজ কৰিছে পুলিচে, ধাৰা বহাইছে পুলিচে, কেছ দিছে পুলিচে, গোটেই কামখিনি পুলিচে কৰি আছে। তাত টি এম চিৰ কোনো কাৰ্যকৰ্তা কোনো নেতা নাই, টি এম চি এণ্টায়াৰ টেকল কৰি আছে, হেণ্ডেল কৰি আছে তাৰে প্ৰশাসন যন্ত্ৰটোৱে। গতিকে দিদিৰ ৰাজত্ব চলিছে, দিদিৰ ৰাজত্বত মহিলাসকলক যিধৰণে মানে অকল মই সন্দেশ খালি বুলি নকওঁ, আপোনালোকে ইতিমধ্যে যিমানকেইটা নিউজ আপোনালোকে নিউজ চাব মেক্সিমাম জেগাত ক'ৰবাত কাৰ্যকৰ্তাক মাৰ্ডাৰ কৰি দিছে, ক'ৰবাত মহিলাৰ শ্লীলতাহানি কৰিছে, ক'ৰবাত চোচৰাই টানি আনি মাৰিছে, সেইবিলাক এক্টিভিটিজে হৈছে। ভয় ভাবুকিৰে টি এম চিয়ে যিহেতু ভোট আঁকোৱালি লৈছে নেকি তাত? নাই, ভয় ভাবুকি ধমকি, ৰেলীত যদি গিৰিয়েক নাযায় গিৰিয়েকক মাতি পেলাই এই ৰাতি তোৰ ঘৈণীয়েকক পঠাবি, তাইৰ পৰাহে সুধিম, মানে ইমান নেকেড, ইমান অ'পেন তেওঁলোকে নিকৃষ্টতাত নামিছে যে মই ভাবোঁ যে এইটো ঈশ্বৰেও হয়তো এইটো সহ্য কৰিব নোৱাৰিব। এগৰাকী মহিলা হৈ পেলাই মমতা বন্দ্যোপাধ্যায় ডাঙৰীয়ানী নিজে মহিলাসকলৰ প্ৰতি হোৱা অত্যাচাৰবিলাক দেখিও নেদেখাকৈ কেনেকৈ তেওঁ আছে, মানে সত্তাৰ লোভ বা পাৱাৰৰ লোভটো ইমান এনেকুৱা পৰ্যায়ত গৈছে তেখেতৰ, সেইটো কিন্তু দুৰ্ভাগ্যজনক। দুজনকৈ বৰাগৰ সদস্য আপোনালোকৰ সতীৰ্থক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছিলে, ভুৱা গোচৰ দিয়া হৈছে বুলি এক প্ৰকাৰ কৈছিলে, গোটেই বিষয়টো কি আচলতে? নহয়, হাইলাকান্দিৰ আমাৰ সন্মানীয় মিউনিচিপালিটিৰ চেয়াৰমেন কল্যাণ গোস্বামী ডাঙৰীয়া আৰু তেওঁৰ লগৰে এজন আছিলে ৰিংকু দাস, তেওঁলোক দুজনক এৰেষ্ট কৰিছিলে। তেওঁলোকক আগদিনাখন সেই জিলাৰ সন্মানীয় জিলা সভাপতিক কিবা টকাৰ সৈতে পোৱা গৈছে তেখেতক বুলি কৈ পেলাই তেখেতক আগত লৈ গ'ল। তাৰপিছত ৰাতিপুৱা 10 বজাত এওঁলোকৰ হোটেলত আহি এওঁলোক দুজনক লৈ গ'ল, তেওঁলোকেও গুচি গ'ল। এলে তেওঁলোকতো নাভাবিলে যে এনেকুৱা কিবা হ'ব, আৰু লৈ গৈ পেলাই তাৰপিছত ডিটেইন কৰি ৰাখি দিলে। কিন্তু গোটেই বিষয়টো ফাইনেলি ওলাই পৰিলে যে মিছা আছিলে, আৰু এনেকুৱা টকা পইচা লৈ তাত ধৰা পৰা বা হেৰি পৰা দুই এদিন পাছত আপোনালোকে কেনেকৈ এৰেষ্ট কৰিব, যদি তেনেকৈ ধৰা পৰিছে লগালগে এৰেষ্ট কৰিলেহেঁতেন। চ' তেনেকুৱা কিছুমান ভুৱা গোচৰত মানে পাকে প্ৰকাৰে যেনেকৈ পাৰে আৰু তেনেকৈ ছেইম তেনেকৈ আমাৰ ওপৰতো এলিগেশ্যনছ আহিছিলে যে আমি গভৰ্ণমেণ্ট প্ৰপাৰ্টিৰ ওপৰত গৈ পেলাই প্ৰপাৰ্টি নষ্ট কৰিছোঁ, প্ৰপাৰ্টি গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যনৰ আমি টকা পইচা আত্মসাত কৰিলোঁ, ইনষ্টিটিউশ্যনত ভাংচুৰ কৰিলোঁ, গোপন বৈঠকত বহি পেলাই আমি কিবা কনস্পিৰেচি কৰিছোঁ। কনস্পিৰেচিটো কাৰ বিৰুদ্ধে কৰিছোঁ সেইটো আকৌ কৈ নিদিয়ে, কনস্পিৰেচিটোতো ডেফিনেটলি প্ৰশাসনৰ বিৰুদ্ধে নহ'লে এই টি এম চিৰ বিৰুদ্ধে কৰিব লাগিব। গতিকে তেনেকুৱা মানে তেওঁলোকৰ যিটো এফ আই আৰ লজ হয় তাত দুনিয়াভৰৰ ল' ফল্ছ থাকে, কিন্তু সেই ল' ফল্ছবোৰ কোনে চাব, চোৱা মানুহ নাই। যোনে ল' ফল্ছটো ধৰি ল'ব, আপুনি গৈছে আপুনি ল' ফল্ছ ধৰি লৈছে আপোনাৰ এগেইনষ্টতো কেছ কৰি দিব, আপুনি সাংবাদিক আপুনি নিৰপেক্ষ কৰক, তাৰপিছতো যদি আপুনি ক'ৰবাত অকণমান যদি বিজেপি বা কোনোবা এগৰাকী পাৰ্টিকুলাৰ ব্যক্তিৰ কথা কৈ দিয়ে লগালগ আপোনাৰ এগেইনষ্টতো কেছ হৈ যাব, স্বাধীনতা বোলা বস্তু তাত নাই। এতিয়া আমি অসমৰ প্ৰেক্ষাপটৰ কথা সুধিছোঁ, যিটো নিৰ্বাচন ফলাফল চাৰিদিশে ঘোষণা কৰিব, কৰিমগঞ্জ সমষ্টিটো আপোনাৰ গৃহ সমষ্টি কৰিমগঞ্জ, কৰিমগঞ্জত কেনেকুৱা হ'ব বুলি ভাবে? আৰু এইবাৰ কৈছিলে তাত ভোটৰ ব্যৱধান যোন জিকে কিন্তু কম হ'ব বুলি কৈছে, 10-15 হাজাৰ ভোটৰ ব্যৱধান হ'ব বুলি এনেধৰণে ওলাইছে। চাওক, যোন জিকেতো নহয়, জিকিব বিজেপিয়ে তাত, এইটো একদম স্পষ্ট। আৰু আমি এটাই জানো যে যিমানে মানে কনস্পিৰেচি কৰক বেলেগ দলে বা যিমানে পলাৰাইজেশ্যনৰ কথা কওক, যিমানে জাতিগত যিটো এটা মানে এটা হেৰি থাকে, ডিভিশ্যন থাকে, ফ্ৰেংক টু বি ভেৰি ফ্ৰেংক হিন্দু মুছলিম যিটো এটা কথা আছে যে কৰিমগঞ্জ লোকসভাত মুছলমান ভোটাৰ বেছি, গতিকে কৰিমগঞ্জত মুছলিম মানুহ জিকিব, তেনেকুৱা কিছুমান কথা, তো সেইবিলাকৰ পৰা ওপৰত উঠি পাব্লিক যিসকল বুজিছেতো বুজিছে, যিসকল বুজা নাছিলে তেওঁলোকো বুজিছে যে আজিৰ তাৰিখত ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত কেন্দ্ৰ হওক বা অসমতে হওক
প্রধানমন্ত্রী ডাঙরিয়ায় হোক বা মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় হোক, যি ধরনের ডেভেলপমেন্টর কাম করে আছে আর যি ধরনের ডেভেলপমেন্ট হয়ে আছে সেটোর পক্ষে ওপেনলি মানুহে বিজেপিক ভোট দিছে। এটা এআইইউডিএফে ভোট কাটা, কংগ্রেসে ভোট নাকাটা, সেবিলাক সে মতলব নাই, পিওরলি ফর বিজেপি মুসলমান মানুষ বহুতে মাইনরিটি ভোট ওপেনলি আহিছে ইন ফেভার অফ, বেশিকে কব লাগিব মাননীয় মুখ্যমন্ত্রীর কথা, কেলে মাননীয় মুখ্যমন্ত্রীয়ে বিভিন্ন সময়ত হাইলাকান্দিত গৈ, করিমগঞ্জ লোকসভা সমষ্টির দুইটা সমষ্টিতে গৈ, দুইটা ডিস্ট্রিক্টতে গৈ মাননীয় মুখ্যমন্ত্রীয়ে ডেভেলপমেন্টের বহুতখিনি কাম করেছে আর বহুতখিনি আধারশিলা করেছে কামর, মানে যেনেকে মাননীয় মুখ্যমন্ত্রীয়ে কৈছিলে তেনেকে মাননীয় মুখ্যমন্ত্রীয়ে দেখাইও দিছে, করে পেলায় মেডিকেল কলেজ দিম বলে কৈছে, মেডিকেল কলেজ দি দিলে, পেপার মিল 5 গ্রাম পেপার মিলটো পুরা ধ্বংস হয়ে গৈছিলে, তারে যিসকল অলপ কম্পেনসেট করব লাগে কম্পেনসেট করার পাছতো আকো নিউ ইন্ডাস্ট্রি সেটআপর কথাও তেওঁ ওপেনলি ডিক্লেয়ার করেছে। তেনেকা যিবিলাক মানুহৰ ভিতৰত আশা আর অরুণোদয় আসনিটো আপনাদের জানে যে হিন্দু হোক মুসলিম হোক সবকে অরুণোদয় আসনি দিয়া হয়েছে, হাইলাকান্দি সমষ্টি বা করিমগঞ্জ লোকসভা মুসলিম ডমিনেটেড এরিয়া, তাত ম্যাক্সিমাম মুসলমান মহিলায় অরুণোদয় পাইছে, রাশন কার্ড পাইছে, গতিকে এই যে ডেভেলপমেন্টর কামবিলাক হয়েছে ইয়ার উপর বেস করে পেলায় করিমগঞ্জ লোকসভাত হোল হার্টেডলি মুসলিম মানুষের ভাল একটা ভোট মুসলিম সমাজের বিজেপিয়ে পাইছে।